myself P. Deori, and this video is for HS first year students. And today we will discuss about logic. আজি আমি তর্ক বিজ্ঞান বা লজিকৰ বিষয়ে আলোচনা কৰিম। তর্ক বিজ্ঞান শব্দটো আমি প্ৰায়ে শুনি থাকো, লজিক শব্দটো আমি শুনিয়ে থাকো। এতিয়া তর্ক বিজ্ঞান বা লজিক মানেনো কি হয়, কি তর্ক বিজ্ঞান বা লজিক বুলি ক'লেনো আমি কি বুজো, আজি আমি তাৰ বিষয়ে অলপ আলোচনা কৰিম। আমি সৰুৰ পৰা এটা কথা শুনি আহিছোঁ যে আমি মানুহবোৰ জীৱশ্ৰেষ্ঠ বুলি আমাক শুনি আহিছোঁ। আমি সৰুৰ পৰা আমাক সকলোৱে কয় যে মানুহবোৰ আমি জীৱশ্ৰেষ্ঠ, এইটো কাম কেলৈ কৰিছ, আমিতো জীৱশ্ৰেষ্ঠ হয়নো, এনেকৈ কৰিব নাপায়, গৰু ছাগলীয়ে কৰাহেঁতেন বেলেগ কথা আছিলে, এনেকুৱা ধৰণৰ কথাবিলাক আমি শুনি আহিছোঁ। এতিয়া কথাটো হ'ল যে আমাক জীৱশ্ৰেষ্ঠ বুলি আমাক কিয় কোৱা হয়। আমাক জীৱশ্ৰেষ্ঠ বুলি কোৱা হয় কাৰণ আমাৰ চিন্তা কৰিব পৰা শক্তি বা থিংকিং কেপাচিটিটো আছে। এই চিন্তা কৰিব পৰা শক্তিটোৰ কাৰণেই আমি মানুহবোৰ হ'ল জীৱশ্ৰেষ্ঠ। মানুহবোৰক সেইকাৰণেই ৰেচনেল এনিমেল বা বুদ্ধিবৃত্তিসম্পন্ন জীৱ বুলিও কোৱা হয়, কাৰণ মানুহৰ চিন্তা কৰিব পৰা শক্তিটো আছে। মেন ইজ এ ৰেচনেল এনিমেল, এণ্ড বিকজ অফ ৰেচনেলিটি মেন ডিফাৰ ফ্ৰম আদাৰ ক্ৰিয়েচাৰ ইন দ্য ৱৰ্ল্ড, এণ্ড মেনছ পাৱাৰ অফ থিংকিং ইমাৰ্জেছ ফ্ৰম ৰেচনেলিটি, বাট আৱাৰ থিংকিং মে নট অলৱেজ বি কৰেক্ট টু এৰাইভ এট ভেলিড নলেজ, অৰ উই কেন চে ৰাইট নলেজ, আৱাৰ থিংকিং মাষ্ট বি কৰেক্ট। চ' ইন দিছ ৰিগাৰ্ড উই নীড লজিক, বিকজ লজিক গিভছ আছ চাম মেথডছ এণ্ড প্ৰিন্সিপলছ, উইথ দ্য হেল্প অফ দিছ প্ৰিন্সিপলছ অৰ ইফ উই ষ্টাডি লজিক দেন উই কেন ডিষ্টিংগুইছ কৰেক্ট ফ্ৰম ইনকৰেক্ট থিংকিং, অৰ উই কেন চে কৰেক্ট ফ্ৰম ইনকৰেক্ট ৰিজনিং। এণ্ড এজ উই ন' ডেট ট্ৰুথ ইজ দ্য আল্টিমেট এণ্ড অফ হিউমেন বিং। চ' ট্ৰুথ কেন বি ৰিয়েলাইজড বাই মিনছ অফ ভেলিড নলেজ অৰ উই কেন চে ৰাইট নলেজ। চ' দেয়াৰ ফৰ দ্য এটেইনমেণ্ট অফ ট্ৰুথ আৱাৰ থিংকিং অৰ হিউমেন থিংকিং মাষ্ট প্ৰচিড থ্ৰু চাম কৰেক্ট এণ্ড চিষ্টেমেটিক ৱে। আমি মানুহবোৰ হ'ল বুদ্ধিবৃত্তিসম্পন্ন জীৱ, আমাৰ চিন্তা কৰিব পৰা শক্তিটো আছে বাবে আমাক জীৱশ্ৰেষ্ঠ বুলি কোৱা হয়, বুদ্ধিবৃত্তিসম্পন্ন জীৱ বুলি কোৱা হয়। এতিয়া আমাৰ চিন্তা কৰিব পৰা ক্ষমতাটো বুদ্ধিবৃত্তিৰ পৰাই জন্ম হয়, কিন্তু চিন্তা বুলি কওঁতে সকলো সময়তে মানুহৰ চিন্তা শুদ্ধ নহ'বও পাৰে। এতিয়া চিন্তা শুদ্ধ বা যথাৰ্থ হ'বলৈ হ'লে আমাকনো কি নীতি নিয়মবিলাক লাগিব, বা আমি কি নীতি নিয়মবিলাক পালন কৰিব লাগিব শুদ্ধ চিন্তা বা যথাৰ্থ চিন্তাৰ কাৰণে, তাৰ বিষয়ে আমাক তৰ্ক বিজ্ঞানে শিকায়। অৰ্থাৎ তৰ্ক বিজ্ঞানে আমাক শুদ্ধ চিন্তাৰ নীতি নিয়মৰ শিক্ষা দিয়ে। এতিয়া আমি ক'লোঁ যে তৰ্ক বিজ্ঞানে আমাক শুদ্ধ চিন্তাৰ নীতি নিয়মৰ শিক্ষা দিয়ে। এতিয়া শুদ্ধ বা যথাৰ্থ জ্ঞানৰ দ্বাৰা আমি প্ৰকৃত জ্ঞানত আমি উপনীত হ'ব পাৰোঁ। সত্যতাই হৈছে আমাৰ প্ৰত্যেকজন মানুহৰ বা প্ৰত্যেক মানুহৰেই জ্ঞান অন্বেষণৰ মূল মন্ত্ৰ। সত্যতাই হৈছে আমাৰ জ্ঞান অন্বেষণৰ মূল মন্ত্ৰ। গতিকে তৰ্ক বিজ্ঞান মূল
বিষয়বস্তুটো তর্ক বিজ্ঞানৰ মূল বিষয়বস্তুটো হ'ল শুদ্ধ চিন্তাৰ নীতি নিয়মৰ জৰিয়তে যথার্থ সত্যতাৰ অনুসন্ধান। তর্ক বিজ্ঞানে কি কৰে? তর্ক বিজ্ঞানৰ মূল লক্ষ্য হৈছে শুদ্ধ চিন্তাৰ নীতি নিয়মবিলাকৰ জৰিয়তে, নীতি নিয়মবিলাক পালনৰ জৰিয়তে যথার্থ সত্যৰ অনুসন্ধান কৰা। এতিয়া আমাক তর্ক বিজ্ঞান বা লজিকৰ এটা ডেফিনিশন, সংজ্ঞা এটা আমাক আইএম কপিয়ে দিছে। সংজ্ঞাটোনো কি হয় আমি এপাক চাই লওঁ। আইএম কপিয়ে কৈছে যে লজিক ইজ দ্য স্টাডি অফ দ্য মেথডস এণ্ড প্রিন্সিপলস ইউজ টু ডিস্টিংগুইশ কৰেক্ট ফ্ৰম ইনকৰেক্ট রিজনিং। লজিক ইজ দ্য স্টাডি অফ দ্য মেথডস এণ্ড প্রিন্সিপলস ইউজ টু ডিস্টিংগুইশ কৰেক্ট ফ্ৰম ইনকৰেক্ট রিজনিং। That means logic gives us some methods and principles, and with the help of these methods and principles, if we study logic, then we can distinguish between, we can distinguish correct thinking from incorrect one, or correct reasoning from incorrect reasoning. এতিয়া তর্ক বিজ্ঞান হল এনে এক বিষয় যি শুদ্ধ চিন্তাৰ নীতি নিয়মৰ শিক্ষা দিয়ে, আৰু এই নীতি নিয়মবোৰ অধ্যয়ন কৰি যদি আমি কৰোঁ তেনেহ'লে কি হ'ব, শুদ্ধ আৰু ভুল চিন্তাবোৰৰ মাজৰ পৰা মাজত আমি পাৰ্থক্যটো উলিয়াব পাৰিম। তাৰমানে ইয়াৰ পৰা আমি এইটোৱে বুজিলোঁ যে তর্ক বিজ্ঞানে আমাক চিন্তা কৰিবলৈ নিশিকায়। চিন্তা কৰাৰ শক্তিটো আমি মানুহ হিচাপে আমি জন্মগতভাৱেই লাভ কৰোঁ। জন্মৰ পৰাই আমি প্ৰত্যেকজন মানুহেই চিন্তা কৰিবলৈ জানোৱেই, চিন্তা কৰাৰ সেই প্ৰবৃত্তিটো আমাৰ জন্মগতভাৱে আছে। কিন্তু তৰ্ক বিজ্ঞানে কি কৰে, আমাক শুদ্ধভাৱে বা আমাৰ চিন্তাবোৰ কৰিবলৈ ই আমাক শিকায়। তাৰমানে তর্ক বিজ্ঞানে আমাক চিন্তা কৰিবলৈ নিশিকায়, কিন্তু ই আমাক শুদ্ধ চিন্তাৰ নীতি নিয়মৰহে শিক্ষা দিয়ে। তর্ক বিজ্ঞানে আমাক চিন্তা কৰিব নিশিকায়, কাৰণ আমি সেইটো জন্মগতভাৱে আমি সকলোৱে চিন্তা কৰিব পাৰোঁৱেই মানুহ হিচাপে। তর্ক বিজ্ঞান কি কৰে, আমাৰ সেই চিন্তাবোৰ শুদ্ধ পথতনো আমি কেনেকৈ পৰিচালিত কৰিম তাৰ আমাক শিক্ষা দিয়ে। এতিয়া আমি যদি এটা উদাহৰণৰ দ্বাৰা যদি বুজিবলৈ চাওঁ, ধৰি ল'লোঁ এজন মিস্ত্ৰী, এজন মিস্ত্ৰীয়ে এটা ঘৰ বনাবলৈ, মিস্ত্ৰীবোৰে কি কৰে, ঘৰবিলাক বনাই ফুৰে। এতিয়া ঘৰ এটা বনাওঁতে বা ঘৰ এটা সাজোঁতে কিমান পৰিমাণৰ চিমেণ্টৰ প্ৰয়োজন হ'ব, কিমান পৰিমাণৰ ইটাবালিৰ প্ৰয়োজন হ'ব, তাৰ মিশ্ৰণটো কিমান পৰিমাণে দিব লাগিব, ইটাবোৰ গাঁঠোতে কেনেকৈ গাঁঠি যাব লাগিব, সকলোবিলাকৰ জ্ঞান তেখেতসকলৰ থাকে। গতিকে তেখেতসকলে এটা ঘৰ ধুনীয়াকৈ, তাৰ বেছটো ধুনীয়াকৈ তেখেতসকলে সাজিব পাৰে। কিন্তু আমিওতো দেখি আছোঁ মিস্ত্ৰীবিলাকে কেনেকৈ ঘৰ বনাব পাৰে, আমিও জানো। কিন্তু এজন মিস্ত্ৰীক ধৰা হ'ল এটা ঘৰ বনাব দিছে আৰু মই নাজানো, মই মিস্ত্ৰী নহয়, তাৰমানে মোৰ সেই জ্ঞানখিনি নাই, মই ঘৰ এটা বনাই পোৱা নাই আজিলৈকে। মোক যদি বনাবলৈ কয় তেনেহ'লে মই যিটো ঘৰ বনাম, মই বনোৱা ঘৰটোৰ তুলনাত মিস্ত্ৰীজনে বনোৱা ঘৰটোৰ উন্নতমানৰ হ'ব। মই বনোৱা ঘৰটো হয়তো এদিন দুদিনতে বাগৰিও পৰিব পাৰে, কাৰণ মোৰ সেই বিষয়ে অলপো জ্ঞান নাই। কিন্তু ঘৰ কেনেকৈ বনায় সেইটো মই জানো, কিন্তু ঘৰ বনোৱাৰ যিখিনি নীতি নিয়ম, নীতি নিয়মখিনিৰ জ্ঞান মোৰ নাই। গতিকে মই যিটো ঘৰ সাজিম সেইটো উন্নতমানৰ কেতিয়াও হ'ব নোৱাৰে, মিস্ত্ৰীজনৰ তুলনাত মোৰ ঘৰটোৰ একেবাৰে নিম্নমানৰ। ঠিক একেদৰে তর্ক বিজ্ঞানৰ বিষয়ে অধ্যয়ন নকৰিলেও বা লজিক আমি ষ্টাডি নকৰিলেও চিন্তা কৰিবলৈ আমি সকলো মানুহে জানো,
সকলো মানুহে চিন্তা কৰে। কিন্তু তৰ্ক বিজ্ঞান বা লজিক যদি আমি পঢ়োঁ, তৰ্ক বিজ্ঞান লজিকৰ ষ্টাডি কৰিলে ই কি কৰিব আমাক, চিন্তাবিলাক, আমাৰ চিন্তাবিলাক শুদ্ধ পথত পৰিচালিত কৰিব। কাৰণ তৰ্ক বিজ্ঞানে শুদ্ধ চিন্তাৰ নীতি নিয়মসমূহৰ শিক্ষা আমাক দিয়ে। যেনেদৰে আমি আমাৰ শৰীৰটো হেলদি ৰাখিবলৈ হ'লে, শৰীৰটো কি হয়, আমি হেলদি ৰাখিবলৈ হ'লে আমি কি কৰোঁ, এক্সাৰচাইজবোৰ কৰোঁ, ৱৰ্কআউট কৰোঁ। ঠিক একেদৰে আমাৰ চিন্তা শক্তিটো শুদ্ধ পথত পৰিচালিত কৰিবলৈ আমাক লজিকৰ প্ৰয়োজন হয়। গতিকে তৰ্ক বিজ্ঞান বা লজিকক মেণ্টেল জিমনাষ্টিক বুলি কোৱা হয়। এতিয়া তৰ্ক বিজ্ঞান কি, হোৱাট ইজ লজিক, আমি গম পোৱাৰ পাছত এতিয়া নেক্সট কথাটো আহিল যে এই তৰ্ক বিজ্ঞান বা লজিক শব্দটোনো ক'ৰ পৰা আহিল, কেনেকৈ আহিল, সেইটোতো আমাৰ জানিবলৈ মন যায়। তৰ্ক বিজ্ঞান বা লজিক শব্দটোনো কেনেকৈ আহিল, ক'ৰ পৰা আহিল, কিয় আহিল, এতিয়া আমি তাৰ বিষয়ে অলপ অধ্যয়ন কৰিম। এট ফাৰ্ষ্ট দ্য ৱৰ্ড লজিক, দ্য ৱৰ্ড লজিক ইজ টেকিন ফ্ৰম দ্য গ্ৰীক ৱৰ্ড লজিকি। দ্য ৱৰ্ড লজিক ইজ ডিৰাইভড ফ্ৰম দ্য গ্ৰীক ৱৰ্ড লজিকি। এণ্ড লজিকি হেজ অলছো কাম ফ্ৰম দ্য গ্ৰীক ৱৰ্ড ডেট ইজ লগোছ। এণ্ড দিছ ৱৰ্ড লগোছ মিনছ থট। এগেইন আই এম টেলিং, দ্য ৱৰ্ড লজিক ইজ ডিৰাইভড ফ্ৰম দ্য গ্ৰীক ৱৰ্ড লজিকি। এগেইন দ্য ৱৰ্ড লজিকি হেজ কাম ফ্ৰম দ্য গ্ৰীক ৱৰ্ড লগোছ, এণ্ড লগোছ মিনছ থট। দেয়াৰফৰ দ্য ইটিমলজিকেল মিনিং অফ দ্য ৱৰ্ড লজিক ইজ সাইন্স অফ থট এজ এক্সপ্ৰেছ ইন লেংগুৱেজ। লজিক ইজ দ্য সাইন্স অফ থট এজ এক্সপ্ৰেছ ইন লেংগুৱেজ। তৰ্ক বিজ্ঞান শব্দটো ইংৰাজী প্ৰতিশব্দ হৈছে লজিক, আৰু এই লজিক শব্দটো আহিছে গ্ৰীক শব্দ লজিকিৰ পৰা। তৰ্ক বিজ্ঞান শব্দটো আহিছে গ্ৰীক শব্দ লজিকিৰ পৰা। এই লজিকি শব্দটো হ'ল, লজিকি শব্দটো আকৌ আহিছে লগোছ, লগোছ হৈছে বিশেষৰ বিশেষণ, আৰু এই লগোছ শব্দৰ অৰ্থ হৈছে চিন্তা বা চিন্তা। আকৌ এবাৰ কৈ দিছোঁ, তৰ্ক বিজ্ঞানক ইংৰাজীৰ কোৱা হয় লজিক বুলি। এই লজিক শব্দটো আহিছে গ্ৰীক শব্দ লজিকিৰ পৰা। লজিকি হ'ল লগোছৰ বিশেষৰ বিশেষণ। এতিয়া লগোছ শব্দটোৰ অৰ্থ হৈছে চিন্তা বা চিন্তাৰ প্ৰকাশ হিচাপে শব্দ। অৰ্থাৎ তৰ্ক বিজ্ঞানৰ বুৎপত্তিগত অৰ্থ হৈছে ভাষাত প্ৰকাশিত চিন্তাৰ বিজ্ঞান। এতিয়া কথাটো হ'ল যে তৰ্ক বিজ্ঞানক ভাষাত প্ৰকাশিত চিন্তাৰ বিজ্ঞান বা চায়েন্স অফ থট বুলিনো কিয় কোৱা হৈছে। আমি যেতিয়া কৈছোঁ চায়েন্স অফ থট বা ভাষাত প্ৰকাশিত চিন্তা,
ভাষাত প্ৰকাশিত চিন্তাৰ বিজ্ঞান বুলি কওঁতে এই চিন্তা শব্দটো থট শব্দটো ই ব্যাপক অৰ্থত ব্যৱহাৰ হয়। চিন্তা চিন্তা বুলি ক'লে চিন্তা শব্দটোৱে কি হয় পাৰ্চেপশ্যন প্ৰত্যক্ষ স্মৃতি মেমৰি ইমাজিনেশ্যন কল্পনা ৰিজনিং অনুমান এই সকলোবোৰকেই সামৰি লয়। তাৰ মানে চিন্তা শব্দটো এক ব্যাপক অৰ্থত ব্যৱহৃত হয়। The word thought is highly ambiguous. It may mean perception or it may mean also memory, it may mean also imagination or reasoning, etc. The word reasoning may be substituted for thought in logic for clarity. তৰ্ক বিজ্ঞানত বা লজিকত যিহেতু ভাষাত প্ৰকাশিত চিন্তাৰ বিজ্ঞান বা চায়েন্স অফ থট এজ এক্সপ্ৰেছড ইন লেংগুৱেজ বুলি কওঁতে চিন্তা বা থট শব্দটোৱে যিহেতু এক ব্যাপক অৰ্থ প্ৰকাশ কৰে সেই গতিকে তৰ্ক বিজ্ঞান বা লজিকত থট চিন্তা শব্দটো ক্লিয়াৰলিটি স্পষ্টতাৰ কাৰণে থট বা চিন্তা বুলি নকৈ ৰিজনিং বা অনুমান বুলি কোৱা হয়। তাৰ মানে লজিকত তৰ্ক বিজ্ঞানত চিন্তা বুলি বা থট শব্দটো ব্যৱহাৰ নকৰি তাৰ ঠাইত ৰিজনিং অনুমান শব্দটো ব্যৱহাৰ কৰা হৈছে আৰু ইয়াৰ কাৰণে দেয়াৰ ফৰ লজিক ইজ কল্ড অৰ লজিক ইজ নৌন এজ চায়েন্স অফ ৰিজনিং চিন্তা শব্দটোৰ ঠাইত অনুমান শব্দটো ব্যৱহাৰ কৰাৰ কাৰণেই তৰ্ক বিজ্ঞানক অনুমানৰ বিজ্ঞান বা চায়েন্স অফ ৰিজনিং বুলি কোৱা হয়। ইট ইজ চায়েন্স অফ ৰিজনিং দুটা আছে এটা আছে চায়েন্স আৰু এটা আছে ৰিজনিং অনুমানৰ বিজ্ঞান এটা হ'ল অনুমান আৰু এটা শব্দ আছে বিজ্ঞান এতিয়া বিজ্ঞান মানেনো কি হয় বিজ্ঞান বা চায়েন্স শব্দটো আমি শুনিয়ে আহিছোঁ আমি সৰুৰ পৰা সকলোৱে শুনি আহিছোঁ বিজ্ঞান মানে কি আমি সকলোৱে জানোৱেই বিজ্ঞান মানেনো হয় কি বাৰু বিজ্ঞান শব্দটোৱে যেতিয়া আমি বিজ্ঞান বুলি কওঁ কি বুজোঁ আমি এজ উই ইউজ অৰ এজ উই নো দ্য ৱৰ্ড চায়েন্স ইট মিনছ ডেট which is methodological, which is systematic, which is consistent. So, or therefore, our thinking should be consistent, it should be systematic and methodological. That is why we have used the word science in logic. So, what is science? Which is systematic. Methodic. What is logic? Systematic, methodic, critical thinking is logic. বিজ্ঞান শব্দটো হৈছে বিজ্ঞান মানে হৈছে সুসংবদ্ধ যুক্তিনিষ্ঠ প্ৰামাণিক সুনিশ্চিত জ্ঞান গতিকে এনেধৰণৰ বিজ্ঞানৰ দৰে যথাৰ্থ সুনিশ্চিত যুক্তিনিষ্ঠ জ্ঞান অৰ্জনৰ বাবে আমাৰ চিন্তা প্ৰক্ৰিয়াও কি হ'ব লাগিব সুসংবদ্ধ হ'ব লাগিব যুক্তিনিষ্ঠ হ'ব লাগিব যথাৰ্থ হ'ব লাগিব গতিকে বিজ্ঞান হৈছে যথাৰ্থ সুনিশ্চিত সুসংবদ্ধ জ্ঞান আৰু তৰ্ক বিজ্ঞান হ'ল যথাৰ্থ সুনিশ্চিত সুসংবদ্ধ চিন্তা তৰ্ক বিজ্ঞান হৈছে যথাৰ্থ সুনিশ্চিত সুসংবদ্ধ চিন্তা আৰু আনহাতে বিজ্ঞান হৈছে যথাৰ্থ সুনিশ্চিত সুসংবদ্ধ জ্ঞান এতিয়া বিজ্ঞান কি চায়েন্স কি হয় আমি জনাৰ পাছত এতিয়া আমি জানিব লাগিব যে ৰিজনিং
অৰ ইনফাৰেন্স বা তৰ্ক বিজ্ঞান মানেনো কি হয়? আমি যেতিয়া কৈছো তৰ্ক বিজ্ঞান বা লজিকে কি কৰে, ৰিজনিং বা অনুমানৰ বিষয়ে ই অধ্যয়ন কৰে। এতিয়া অনুমান বা ৰিজনিং মানেনো কি হয়? Reasoning is a mental process of passing from something known to something unknown. আমি কি কৈছো, inference বা reasoning মানে হৈছে আমি জ্ঞাত সত্যৰ পৰা কৈ যোৱা অজ্ঞাত সত্যলৈ যোৱা। এতিয়া আমি এটা কথা জানো যে অনুমান বা ৰিজনিং কি হয়, তৰ্ক বিজ্ঞান বা লজিকৰ মূল বিষয়বস্তু। ইনফাৰেন্স ইজ দ্য মেইন ছাবজেক্ট মেটাৰ অফ লজিক, এণ্ড লজিক গিভছ আছ এ চিষ্টেমেটিক নলেজ অফ চাৰ্টেইন প্ৰিন্সিপলছ হুইচ ৰেগুলেট আৱাৰ ৰিজনিং ফৰ দ্য ৰিয়েলাইজেশ্যন অফ ট্ৰুথ। তৰ্ক বিজ্ঞানে সুসংবদ্ধভাৱে অনুমান সম্পৰ্কে আলোচনা কৰি যথাৰ্থ আৰু সুনিশ্চিত জ্ঞান আহৰণ কৰে। তৰ্ক বিজ্ঞান সম্পৰ্কে বিজ্ঞানসন্মতভাৱে আলোচনা কৰাৰ বাবে তৰ্ক বিজ্ঞানক অনুমানৰ বিজ্ঞান বুলি কোৱা হয়। লজিক ইজ এ চাইণ্টিফিক ডিছকাশ্যন অফ ৰিজনিং, দেয়াৰফৰ লজিক ইজ কল্ড অৰ লজিক ইজ নোন এজ চায়েন্স অফ ৰিজনিং। এটা রিজনিং মানে হল, রিজনিং ইজ এ মেন্টাল প্রসেস, দ্যাট মিন্স রিজনিং ইজ এ থিঙ্কিং, ইট ইজ এ মেন্টাল প্রসেস হুইচ পাস ফ্রম সামথিং নোন টু সামথিং আননোন, এন্ড হিয়ার সামথিং নোন টু সামথিং আননোন মিন্স সাম নলেজ দ্যাট উই হ্যাভ, এন্ড উইথ দ্যাট With the help of this knowledge, we can get a new one. For example, I have the knowledge that all men are mortal. All men are mortal. I am a man, therefore I am mortal. মোৰ এটা নলেজ আছে যে সকলো মানুহ, অল মেন আৰ মৰ্টেল, কিন্তু অল মেন আৰ মৰ্টেল বুলি কওঁতে সকলো মানুহ যে মৰ্টেল হয় সেইটো মই এক্সপিৰিয়েঞ্চ আজিলৈকে কৰা নাই, সেইটো মোৰ কি হোৱা নাই, এক্সপিৰিয়েঞ্চ আজিলৈকে হোৱা নাই, কিন্তু মই নিজে যিহেতু এজন মানুহ হয়, এজ আই এম এ মেন, এণ্ড উইথ দ্য হেল্প অফ দিছ প্ৰপজিশ্যন অৰ ষ্টেটমেণ্ট উই কেন কনক্লুড ডেট I am mortal or I will also mortal. That means in this example, all men are mortal. I am a man, therefore I am mortal. In this example, with the help of reasoning, we pass here something known to something unknown. That means if all men are mortal and I am also a man, And as all men are mortal, so I am also mortal or I will also die. And this is a reasoning. এটা অনুমান হৈছে এক ই এক মানসিক প্ৰক্ৰিয়া য'ত আমি জ্ঞাত সত্যৰ ভিত্তিত আমি অজ্ঞাত নতুন সত্যত উপনীত হওঁ। উদাহৰণস্বৰূপে সকলো মানুহ হয় মৰণশীল, মই হয় এজন মানুহ গতিকে মই হয় মৰণশীল। এই উদাহৰণটোত সকলো মানুহ হয় মৰণশীল, ই হ'ল জ্ঞাত সত্য বা আমি জানো যে সকলো মানুহ কি হয়, মৰণশীল হয়। যিহেতু মই এজন মানুহ গতিকে মই ইয়াৰ পৰা কি ক'ব পাৰোঁ, মই মৰণশীল বুলি মই ক'ব পাৰোঁ বা ময়ো এদিন মৰিম। ই কি হৈছে, ই অনুমান, কাৰণ আমি ইয়াত জ্ঞাতৰ পৰা অজ্ঞাতলৈ
জনাৰ পৰা নজনা নজনালৈ আমি অগ্ৰসৰ হৈছোঁ। সকলো মানুহ যে মনৰ মৰণশীল মই জানো এই কথাটো, জ্ঞাত সত্য হয়ই, কিন্তু মই কেতিয়াও সকলো মানুহৰ মৃত্যুটো এক্সপিৰিয়েঞ্চ কৰা নাই। কিন্তু মই যিহেতু এজন মানুহ হওঁ, গতিকে জ্ঞাত সত্যৰ ভিত্তিত মই ক'ব পাৰোঁ যে ময়ো মৰণশীল বুলি। আৰু ই কি হয়, এটা অজ্ঞাত সত্য হয়। মই যেতিয়া ক'লোঁ ময়ো মৰণশীল বুলি, ই এটা নিউ ইনফৰ্মেশ্যন হয়, ই এটা আমাৰ নতুন নলেজ দিছে। আমি এতিয়া ইয়াৰ পৰা ক'ব পাৰোঁ যে অনুমান হৈছে ই এটা কি, মানসিক প্ৰক্ৰিয়া, ই এটা মেণ্টেল প্ৰচেছ। আৰু ইয়াত আমি কি হওঁ, ছামথিং ন'নৰ পৰা ছামথিং আননলৈ আমি গতি কৰোঁ, জনাৰ পৰা আমি নজনালৈ আমি গতি কৰোঁ। এতিয়া যেতিয়া কথাটো, এই উদাহৰণটো যেতিয়া মই ভাবিম, নিজে যেতিয়া মই ভাবি থাকিম যে সকলো মানুহ মৰণশীল হয়, কাৰণ মই নিজেও এজন মানুহ হয় গতিকে ময়ো মৰণশীল, যেতিয়ালৈকে মই নিজে ভাবি আছোঁ ই কি হৈ আছে, মেণ্টেল প্ৰচেছ, যেতিয়ালৈকে মই ভাবি আছোঁ তেতিয়ালৈকে ই কি হৈ আছে, অনুমান বা ৰিজনিং হৈ আছে। যেতিয়া মই ইয়াক ভাষাৰ মাধ্যমত থ্ৰু লেংগুৱেজ যেতিয়া মই ইয়াক প্ৰকাশ কৰিম, তেতিয়া ই কি হৈ যাব, আৰ্গুমেণ্ট বা যুক্তি হৈ যাব। তাৰ মানে অনুমানক যেতিয়া আমি ভাষাৰ মাধ্যমত প্ৰকাশ কৰোঁ, ইনফাৰেন্স ৱেন উই এক্সপ্ৰেছ ইট ইন লেংগুৱেজ দেন ইট ইজ কল্ড এণ্ড আৰ্গুমেণ্ট। অনুমানক ভাষাৰ মাধ্যমত প্ৰকাশ কৰিলে ইয়াক যুক্তি বোলা হয়। মই যেতিয়া এক্স ৱাই জেড মোৰ লগৰ বন্ধু, মোৰ মা দেউতা, মোৰ ছাৰ বাইদেউ, যাৰ লগতে নহওক, যেতিয়া মই কি কৰিম, কথাখিনি শ্বেয়াৰ কৰিম, এই আৰ্গুমেণ্ট যিটো আমি পালোঁ, সকলো মানুহ হয় মৰণশীল, ৰাম হয় এজন মানুহ গতিকে ৰাম হয় মৰণশীল, এনেকুৱা ধৰণৰ যেতিয়া আমি কথাবোৰ যে আমি বেলেগৰ আগত প্ৰকাশ কৰিম, অনুমানক যেতিয়া আমি কেতিয়া বেলেগৰ আগত প্ৰকাশ কৰিম, তেতিয়া ই কি হৈ যাব, আৰ্গুমেণ্ট বা যুক্তি হৈ যাব। চ' এতিয়া আইম কপিয়ে আৰ্গুমেণ্ট বা যুক্তিৰো এটা সংজ্ঞা ডেফিনেশ্যন দিছে, আৰু এই ডেফিনেশ্যনটো হৈছে, এন আৰ্গুমেণ্ট ৰেফাৰ্ছ ষ্ট্ৰিক্টলি টু এনি গ্ৰুপ অফ প্ৰপ'জিচনছ অফ হুইচ ওৱান ইজ ক্লেইম টু ফ'ল' ফ্ৰম দ্য আদাৰ্ছ, হুইচ আৰ ৰিগাৰ্ডেড এজ প্ৰভাইডিং ছাপোৰ্ট অৰ গ্ৰাউণ্ডছ ফৰ দ্য ট্ৰুথ অফ ডেট ওৱান। ইয়াত কোৱা হৈছে যে আৰ্গুমেণ্ট বা যুক্তিয়ে কি হয়, আৰ্গুমেণ্ট বা যুক্তি প্ৰথমতে ই হ'ল কিছুমান বচনৰ সমষ্টি। এই যে আমি উদাহৰণটোত ক'লোঁ সকলো মানুহ হয় মৰণশীল, মই হয় এজন মানুহ গতিকে মই হয় মৰণশীল, অল মেন আৰ মৰ্টেল, আই এম এ মেন দেয়াৰ ফৰ আই এম মৰ্টেল, এই প্ৰতিটোৱে একো একোটা কি হয়, প্ৰপ'জিচন বা বচন হয়। এতিয়া আৰ্গুমেণ্ট বচন বা প্ৰপ'জিচনৰ ই কি হয়, গ্ৰুপ হয়। এতিয়া ইয়াত কি বুলি কৈছে, এই প্ৰতিটোৱে কি হ'ব লাগিব, ৰিলেশ্যন থাকিব লাগিব প্ৰতিটো প্ৰপ'জিচনৰ মাজত, উইদাউট ৰিলেশ্যন আমি কি হ'ব, কি যদি সিহঁতৰ মাজত যদি সম্পৰ্ক নাথাকে, ৰিলেশ্যনটো যদি নাথাকে, তেনেহ'লে আমি ইটোৰ পৰা সিটো আমি কি ফ'ল' কৰিব নোৱাৰিম, আমি ড্ৰন কৰিব নোৱাৰিম। যেনেকৈ আমি সকলো মানুহ হয় মৰণশীল, মই হয় এজন মানুহ, এই দুটা প্ৰপ'জিচন, এই দুটা বচনৰ পৰা আমি কি ড্ৰন কৰিলোঁ, মই হয় মৰণশীল। যদি সিহঁতৰ মাজত সম্পৰ্ক নাথাকে, তেনেহ'লে আমি কনক্লুজন, সিদ্ধান্তটো আমি ড্ৰন কৰিব নোৱাৰিম। আৰু ইয়াত কি হয়, ইয়াৰ সত্যতাটো, ইয়াৰ ট্ৰুথটো ৰিলেশ্যনটোৰ বা ইয়াৰ ট্ৰুথটো কি হয়, ইয়াৰ সত্যতাটো আমি এই বচনবিলাকৰ, প্ৰত্যেক বচনবিলাকেই, প্ৰত্যেক প্ৰপ'জিচনেই আইডাৰ ট্ৰু অৰ ফল্ছ ই হ'বই লাগিব। গতিকে ইয়াৰ সত্যতা বুলি কওঁতে আমি কিন্তু কেৱল ট্ৰুটোৱে নুবুজোঁ, সত্যতা বা ট্ৰুথ মানে কি হয়, ট্ৰুথ বা ফল্ছ দুইটা মিক্সআপ হয়, দুইটাৰ আমি একেলগে সত্যতা বা ট্ৰুথ বুলি কওঁ। গতিকে এই প্ৰপ'জিচনবিলাক বা এই বচনবিলাকৰ সত্যতাটো কি হয়,
ইটোৰ লগত সিটো সম্পৰ্ক হৈ থাকে, ইটোৰ লগত সিটো ৰিলেশ্যন থাকে। এতিয়া ইয়াৰ পৰা আমি এটা কথাই বুজিব পাৰিলোঁ যে অনুমান বা ইনফাৰেন্স হৈছে মানসিক প্ৰক্ৰিয়া, মেণ্টেল প্ৰচেছ হয়। ইয়াত আমি সামথিং নৌন টু সামথিং আননৌন আমি ইয়াত আহোঁ, জনাৰ পৰা আমি নজনালৈ আহোঁ। এতিয়া অনুমানক, ইনফাৰেন্সক বা ৰিজনিঙক যেতিয়া আমি থ্ৰু লেংগুৱেজ ভাষাৰ মাধ্যমত যেতিয়া প্ৰকাশ কৰোঁ, ই হৈ যায় আৰ্গুমেণ্ট, যুক্তি হৈ যায়। এতিয়া আমিতো দুটা পাৰ্ট পাইছোঁ, তাৰমানে আৰ্গুমেণ্টক দুটা অংশ বা দুটা পাৰ্ট থাকে সদায়। এটা কোৱা হয় প্ৰিমাইচেছ আৰু আনটো হৈছে কনক্লুজন। আৰ্গুমেণ্ট অনুমানৰ দুটা অংশ থাকে, এটা কোৱা হৈছে প্ৰিমাইচেছ আৰু আনটো কোৱা হয় কনক্লুজন। প্ৰিমাইচেছক অসমীয়াত কোৱা হয় আধাৰ বচন বা আশ্ৰয় বাক্য বুলি কোৱা হয়, আৰু সিদ্ধান্ত কনক্লুজনক সিদ্ধান্ত বুলি কোৱা হয়। এতিয়া প্ৰিমাইচেছ মানেনো কি হয়? প্ৰিমাইচেছ হ'ল এভিডেন্স ডেট ছাপোৰ্টছ এ কনক্লুজন। জ্ঞাত সত্য, আমি যিখিনি জানো, সামথিং নৌন, সেইখিনি কি কোৱা হয়? প্ৰিমাইচেছ বা আশ্ৰয় বাক্য বুলি কোৱা হয়। আৰু কনক্লুজন মানে কি হয়? দ্য ষ্টেটমেণ্ট উইথ ডেট ইজ ইম্পেলড বাই দ্য প্ৰিমাইচেছ অৰ সামথিং আননৌন নিউ নলেজ। এতিয়া আমি উদাহৰণটোৰ জৰিয়তে যদি আমি যুক্তি বা আৰ্গুমেণ্টৰ এই দুটা অংশৰ বিষয়ে যদি আমি চাব যাওঁ, তেনেহ'লে আমি পাম যে এই উদাহৰণটোত অল মেন আৰ মৰ্টেল, আই এম এ মেন, সকলো মানুহৰ মৰণশীল, মই হয় এজন মানুহ, এই দুটা বচন বা এই দুটা এই দুটা প্ৰপজিশ্যন হৈছে আশ্ৰয় বাক্য বা প্ৰিমাইচেছ হৈছে। আৰু কাৰণ এই প্ৰিমাইচেছ দুটা, এই বচন দুটাৰ ওপৰত ভিত্তি কৰিয়েই আমি মই যে মৰণশীল হয়, আই এম এ মৰ্টেল, সেই বচনটো বা সেই বাক্যটো আমি ড্ৰন কৰিবলৈ পাৰিছোঁ। তাৰ মানে আমি ইয়াৰ পৰা এইটোৱে ক'ব পাৰোঁ যে অল মেন আৰ মৰ্টেল, সকলো মানুহ হয় মৰণশীল, আই এম এ মেন, মই হয় মানুহ, এই দুটাৰ ওপৰত ডিপেণ্ড কৰি আমি সিদ্ধান্তটো আই এম মৰ্টেল বা মই হয় মৰণশীলটো আমি পাইছোঁ। যদি আমি প্ৰিমাইচেছকেইটা যদি নাপালোহেঁতেন, এই আধাৰ বচনকেইটা যদি নাথাকিলেহেঁতেন, আমি সিদ্ধান্তস্বৰূপে মই যে হয় মৰণশীল, আই এম এ মৰ্টেল, সেইটো আমি কেতিয়াও নাপালোহেঁতেন। গতিকে যিকেইটা নন ফেক্টছ থাকে আৰ্গুমেণ্ট বা যুক্তিত, যিকেইটা নন ফেক্টছ থাকে, জ্ঞাত সত্য থাকে, যাৰ ওপৰত ভিত্তি কৰি আমি এটা সিদ্ধান্ত উলিয়াব পাৰোঁ, সেই জ্ঞাত সত্যকেইটা কোৱা হয় প্ৰিমাইচেছ বা আশ্ৰয় বাক্য। আৰু যিটো আমি নিউ ইনফৰ্মেশ্যন পাওঁ, আননৌন সামথিং আননৌন ফেক্টছটো, অজ্ঞাত সত্য বা নতুন জ্ঞানটো হৈছে কনক্লুজন বা সিদ্ধান্ত। ইয়াৰ পৰা আমি এইটোৱে ক'ব পাৰোঁ যে ইন লজিক দ্য সামথিং নৌন ডেট মিনছ হোৱাট উই হেভ ফ্ৰম হুইচ উই গেট দ্য কনক্লুজন ইজ কল্ড প্ৰিমাইচ। ইন লজিক দ্য সামথিং নৌন ডেট মিনছ হোৱাট উই হেভ ফ্ৰম হুইচ উই গেট দ্য কনক্লুজন ইজ কল্ড প্ৰিমাইচেছ। এণ্ড দ্য নিউ নলেজ or what we get from the premises or known data is called conclusion.
তর্ক বিজ্ঞানত যিখিনি আমাৰ ডাটা হয়, যিখিনি আমাৰ জ্ঞাত ডাটা বা যিখিনি আমি কথা জানো সেইখিনি কোৱা হ'ব প্ৰিমাইচেছ বুলি, আশ্ৰয় বাক্য বুলি। আৰু যিটো আননোন ফেক্টছ হয়, যিটো অজ্ঞাত সত্য হয়, সেইটো কোৱা হ'ব কনক্লুজন বা সিদ্ধান্ত বুলি। গতিকে আমি এই উদাহৰণটোৰ পৰা আমি এইটোৱে ক'ব পাৰোঁ যে দ্য হোল প্ৰচেছড হোৱেন উই এক্সপ্ৰেছড ইট ইন লেংগুৱেজ ইজ কল আৰ্গুমেণ্ট, অৰ হোৱেন ইনফাৰেন্স ইজ এক্সপ্ৰেছড ইন লেংগুৱেজ ইজ কল্ড এণ্ড আৰ্গুমেণ্ট। এই গোটেই প্ৰচেছটো, উদাহৰণটো যিটো দিয়া আছে, এই গোটেই প্ৰচেছটোকে কি বুলি যেতিয়া আমি ভাষাৰ মাধ্যমত প্ৰকাশ কৰি দিম তাক কোৱা হ'ব যুক্তি, বা যেতিয়া আমি অনুমানক ভাষাৰ মাধ্যমত প্ৰকাশ কৰিম তাক কোৱা হ'ব যুক্তি বুলি। এতিয়া আমাৰ নেক্সট আমাৰ কথাটো আহিল যে এই অনুমান বুলি যেতিয়া আমি কৈছোঁ, অনুমানৰ কি হয়, ভাগ দুটা আছে বুলি কৈছে। অনুমানৰ ক্লাছিফিকেশ্যন, ক্লাছিফিকেশ্যন অফ ইনফাৰেন্স। ইনফাৰেন্স ইজ ডিভাইডেড ইনটু টু পাৰ্টছ, ডেট আৰ ডিডাক্টিভ ইনফাৰেন্স এণ্ড অলছ' ইনডাক্টিভ ইনফাৰেন্স। And deductive inference and what is a deductive inference or what is an inductive inference? Deductive inference, deductive inference is that inference in which the conclusion is drawn from one or more given premises. For example, all men are mortal, I am a man, therefore I am mortal. Deductive inference. In deductive inference, the conclusion is get one or more than one premises. Or we can say in deductive inference, we passed here from general to particular. And in this example, I have given two examples. And the first one, in this example, the conclusion, I am mortal, is necessarily drawn from the given two premises that are all men are mortal and also I am a man. And both of the premises, all men are mortal, I am a man, and these premises are general proposition. But the conclusion, I am a mortal, which is a particular one, which is a particular proposition. That means in conclusion, we talk here about only one man. So, deductive inference. So, in deductive inference, we passed from general to particular proposition. And the important thing is that in deductive inference, the conclusion cannot be more general than the premises. And the next example is that all men are mortal, all politicians are men, therefore all politicians are mortal. And the premises, which are all men are mortal and all politicians are men, both of them are also general premises, but the conclusion here is also a general premises, but the previous one, the conclusion is a particular proposition. So from these two examples, we can conclude that in
deductive inference, the conclusion cannot be more general than the premises. That is, the conclusion can be as general or less general than the premises, but it cannot be more general than the premises. So we proceed here in inductive inference. এতিয়া অনুমানক দুটা ভাগত ভাগ কৰা হৈছে নিগমন অনুমান আৰু আগমন অনুমান নিগমন অনুমানক ইংৰাজীত ডিডাক্টিভ ইনফাৰেন্স বুলি কোৱা হয় এই নিগমন অনুমান মানেনো কি হয় আমি তাৰ বিষয়ে আলোচনা কৰি আছো এটা নিগমন অনুমানত কি হয় সিদ্ধান্তটো এটা বা একাধিক আশ্রয় বাক্যৰ পৰা অনিবাৰ্যভাৱে নিহিত কৰা হয় তাৰ মানে সিদ্ধান্তটো নিগমন অনুমানত এটা আশ্রয় বাক্য হ'ব পাৰে বা এটাতকৈ অধিক আশ্রয় বাক্য হ'ব পাৰে তাৰ পৰা আমি অনিবাৰ্যভাৱে আমি পাওঁ এতিয়া এই উদাহৰণটোত সকলো মানুহ হয় মৰণশীল মই হয় এজন মানুহ গতিকে মই হয় মৰণশীল এই উদাহৰণটোলৈ যদি আমি চাওঁ ইয়াত দেখিছোঁ যে ইয়াত সকলো মানুহ হয় মৰণশীল আৰু মই হয় এজন মানুহ এই দুটা আশ্ৰয় বাক্যৰ পৰা আমি সিদ্ধান্তটো অনিবাৰ্যভাৱে আমি আনিছোঁ এতিয়া আৰু এটা মন কৰিব লগা কথা আছে ইয়াত যে যি দুটা আমি আশ্ৰয় বাক্য পাইছোঁ বা আধাৰ বচন পাইছোঁ আশ্ৰয় বাক্যটো কিন্তু জেনেৰেল হয় অল মেন আৰ মৰ্টেল বুলি কওঁতে সকলো মানুহৰ কথা কৈছে গতিকে ই কি হয় জেনেৰেল প্ৰপজিচন হৈছে কিন্তু সিদ্ধান্তটো সিদ্ধান্তত কি হৈছে অকল এজন মানুহৰ কেৱল মোৰ মৃত্যুৰ কথাহে কৈছে গতিকে ই পাৰ্টিকুলাৰ প্ৰপজিচন বা বিশেষ বচন হয় জেনেৰেল প্ৰপজিচন মানে হ'ল সাৰ্বিক বচন গতিকে আমি ইয়াৰ পৰা এটা কথাই বুজিলোঁ যে নিগমন অনুমান বা ডিডাক্টিভ ইনফাৰেন্সত আমি সামান্যৰ পৰা সামান্য বচনৰ পৰা আমি বিশেষ বচনলৈ আমি গতি কৰোঁ ইয়াত আৰু এটা কথা ইম্পৰ্টেণ্ট কথা আছে যে ডিডাক্টিভ ইনফাৰেন্সত আমি এই উদাহৰণটোত যদি চাওঁ এটা কথা আমি লক্ষ্য কৰিম যে ইয়াত যিটো সিদ্ধান্ত আছে মই হয় মৰণশীল এইটো কিন্তু আশ্ৰয় বাক্যতকৈ ডাঙৰ হোৱা নাই তাৰ মানে নিগমন অনুমানত সিদ্ধান্তটো আশ্ৰয় বাক্যতকৈ কেতিয়াও ডাঙৰ হ'ব নোৱাৰে কিন্তু সমব্যাপক হ'ব পাৰে আৰু সমব্যাপক হোৱাৰ উদাহৰণটো আমি দুই নম্বৰ উদাহৰণটো দিছোঁ দুই নম্বৰ উদাহৰণটোলৈ যদি আমি চাওঁ তাত দেখিম যে সকলো মানুহ হয় মৰণশীল সকলো ৰাজনীতিবিদ হয় মানুহ গতিকে সকলো ৰাজনীতিবিদ হয় মৰণশীল এই উদাহৰণটোত প্ৰথম যি দুটা আমি পাইছোঁ সেই দুটা হ'ল আশ্ৰয় বাক্য এই আশ্ৰয় বাক্য দুইটাই কি হয় সাৰ্বিক বচন বা জেনেৰেল প্ৰপজিচন আৰু সিদ্ধান্তটো কি হয় এটা সাৰ্বিক বচনেই হয় গতিকে নিগমন অনুমান বা ডিডাক্টিভ ইনফাৰেন্সত সিদ্ধান্তটো কনক্লুজনটো আশ্ৰয় বাক্যতকৈ প্ৰিমাইচেছতকৈ কেতিয়াও ডাঙৰ হ'ব নোৱাৰিব কিন্তু সমব্যাপক হ'ব পাৰিব এতিয়া প্ৰথম উদাহৰণটোত সিদ্ধান্তটো আশ্ৰয় বাক্যতকৈ সৰু হৈ আছে কিন্তু দ্বিতীয় উদাহৰণটোত সিদ্ধান্তটো আশ্ৰয় বাক্যৰ সমব্যাপক মানে সমান হৈ আছে গতিকে ডিডাক্টিভ ইনফাৰেন্স বা নিগমন অনুমানত আশ্ৰয় বাক্য সিদ্ধান্তটো কি হয় কেতিয়াও আশ্ৰয় বাক্যতকৈ ডাঙৰ হ'ব নোৱাৰে কিন্তু সমব্যাপক হ'ব পাৰিব ই হ'ল এটা গুৰুত্বপূৰ্ণ এটা আমাৰ কথা আমি যিটো নিগমন অনুমান বা ডিডাক্টিভ ইনফাৰেন্সৰ লগত ৰিলেটেড হৈ আছে এতিয়া আমি চাম ইনডাক্টিভ ইনফাৰেন্স বা আগমন অনুমান মানেনো কি এতিয়া ইনডাক্টিভ ইনফাৰেন্স বা আগমন অনুমান আগমন অনুমান হৈছে ইয়াত কি হয় আমি অভিজ্ঞতাৰ পৰা কিছুমান অভিজ্ঞতাৰ পৰা আমি লাভ কৰা কিছুমান ঘটনা
কি হয় ঘটনা কিছুমান আমি অভিজ্ঞতাত পাওঁ আৰু সেই ঘটনাবিলাকৰ ওপৰত ভিত্তি কৰিয়ে আমি সেই জাতীয় সকলো বস্তু বা সকলো ঘটনাৰ সম্পৰ্কে এটা সাৰ্বিক বচন প্ৰতিষ্ঠা কৰোঁ। আগমন অনুমানত কি হয় অভিজ্ঞতাত আমি এক্সপিৰিয়েঞ্চত কিছুমান ঘটনা আমি অভিজ্ঞতাৰ জৰিয়তে পোৱা ঘটনাবিলাক আমি লক্ষ্য কৰোঁ প্ৰথমতে আৰু সেই ঘটনাবিলাকৰ ওপৰত ভিত্তি কৰি আমি সেই জাতীয় সকলো ঘটনা বা বস্তুৰ সম্পৰ্কে এটা সাৰ্বিক বচন প্ৰতিষ্ঠা কৰোঁ। উদাহৰণটো দিয়া আছে যে মানস হয় মৰণশীল, ৰিমি হয় মৰণশীল, জুৰি হয় মৰণশীল, গতিকে সকলো মানুহ হয় মৰণশীল। এতিয়া এই উদাহৰণটোত আমি কেইজনমান মানুহৰ নাম লৈছোঁ, কেইজনমান মানুহৰ কথা কোৱা হৈছে। আমি কেইজনমান মানুহৰ মৃত্যু পৰ্যবেক্ষণ কৰি অভিজ্ঞতাত আমি কি হৈছে কেইজনমান মানুহৰ মৃত্যুটো আমি অভিজ্ঞতাত পাই পেলাই আমি কি কৈছোঁ, আমি এটা জাপ দিছোঁ, আমি সিদ্ধান্তলৈ জাপ দিছোঁ যে যিহেতু মানসো মৰণশীল, ৰিমিও মৰণশীল, হৰিও মৰণশীল, গতিকে আমি ইয়াৰ পৰা অনুমান কৰিব পাৰিম যে সকলো মানুহেই মৰণশীল। ই হ'ল আগমন অনুমানৰ এক উদাহৰণ। আৰু এই উদাহৰণটোত আমি যদি চাওঁ দেখিবলৈ পাম যে ইয়াত যিকেইটা আশ্ৰয় বাক্য আছে, মানস হয় মৰণশীল, ৰমি হয় মৰণশীল, জুৰি হয় মৰণশীল, এই তিনিটাই হ'ল সাৰ্বিক, এই তিনিটাই হ'ল বিশেষ বচন, পাৰ্টিকুলাৰ প্ৰপজিশ্যন। কিন্তু সিদ্ধান্তটো কি হয়, জেনেৰেল প্ৰপজিশ্যন বা সাৰ্বিক বচন। তাৰ মানে আগমন অনুমানত আমি বিশেষৰ পৰা সদায় সাৰ্বিকলৈ গতি কৰোঁ, যিটো নিগমন অনুমানৰ এক বিপৰীত। আগমন অনুমানত কি কৰোঁ, আমি বিশেষৰ পৰা সামান্যলৈ গতি কৰোঁ, আনহাতে নিগমন অনুমানত আমি সাৰ্বিকৰ পৰা বিশেষলৈ আমি গতি কৰিছিলোঁ। এতিয়া ইয়াত আমি যদি চাওঁ সিদ্ধান্তটোলৈ, সকলো মানুহ হয় মৰণশীল, ই এটা যিহেতু সাৰ্বিক বচন, কিন্তু যিকেইটা আশ্ৰয়বাক্যকেইটা কি হৈছে সিদ্ধান্তটো, ইয়াত সিদ্ধান্তটো এটা কি হৈছে জেনেৰেল প্ৰপজিশ্যন সাৰ্বিক বচন, কিন্তু আশ্ৰয়বাক্যকেইটা কি হৈছে বিশেষ বচন বা পাৰ্টিকুলাৰ প্ৰপজিশ্যন। এইটো কাৰণে পাৰ্টিকুলাৰ প্ৰপজিশ্যন হ'ব আশ্ৰয়বাক্য, কাৰণ সেই আশ্ৰয়বাক্যকেইটা আমি অভিজ্ঞতাত পোৱা একো একোটা ঘটনা, সেই ঘটনাবিলাকৰ ওপৰত ভিত্তি কৰিহে যিহেতু আমি সিদ্ধান্তটো আনিছোঁ, গতিকে সিদ্ধান্ত সদায় কি হ'ব লাগিব, ই সাৰ্বিক বচন হ'বই লাগিব। তাৰ মানে আগমন অনুমানত সিদ্ধান্তটো সদায় আশ্ৰয়বাক্যতকৈ ডাঙৰ হয়। ইন্ডাক্টিভ ইনফাৰেন্স is that inference in which a general proposition is established as a conclusion on the basis of some observed fact. That means in inductive inference, first of all, we must have to observe some facts. And on the basis of those facts, we can establish a conclusion. Which must be a general one. And in this example, Manas is mortal, Rimi is mortal, Zuri is mortal. Therefore, all men are mortal. Here, I am writing some names and from these names, I jump all men are mortal. That means depending on the experience of the mortality of some men, we can conclude that as Manas is mortal, as like that Rimi is also mortal, Zuri is also mortal, therefore all men are mortal. And this is an example of inductive inference. So, we can say that in inductive inference, the conclusion must be more general than the premises. And also in inductive inference, as the premises are particular proposition,
Because depending on these premises, we can establish a general conclusion. Therefore, here in inductive inference, we pass here from particular proposition to general proposition. And also in inductive inference, the conclusion is a general one. Therefore, the conclusion is always greater than that of premises. And today we have discussed about what is logic, and we say that logic is the science of reasoning. I have discussed about science and also reasoning also. And then we discussed about kinds of reasoning or inference, deductive and inductive inference I explained. And my next video I will discuss about the nature of logic. Thank you.